এটা স্বতঃস্ফূৰ্ত বন্ধ হৈ আছে শিৱসাগৰ আৰু আমাৰ যি কালি থলগিৰি মানুহ খিলঞ্জীয়া মানুহ ঐক্যবদ্ধ প্ৰতিবাদ এই প্ৰতিবাদৰ পৰা অসমৰ প্ৰত্যেক জিলাৰ জেগাই আমাৰ এই প্ৰতিবাদৰ অনুকৰণ কৰিবলৈ আহ্বান জনাইছোঁ আৰু অনাগত দিনত বহিৰাগত মানুহৰ বিৰুদ্ধে এখন সংগ্ৰাম এই যুদ্ধ চলি থাকিব আৰু আমাক ভূমিৰ অধিকাৰ দিব লাগিব একদম ভূমিৰ অধিকাৰৰ ক্ষেত্ৰত কোনো কাৰণতে আপোচ কৰা নহ'ব ভূমিৰ অধিকাৰ খিলঞ্জীয়া মানুহক দিব লাগিব আৰু ইয়াত জাতি মাটি ভেটিৰ কথা এনেই কৈ থাকি লাভ নাই আমাক ভূমি অধিকাৰ লাগে আৰু আজি আমাৰ প্ৰত্যেক দল সংগঠনৰ এইটোৱে দাবী যে ভূমি অধিকাৰ আমাক লাগিব আহিব ৰণুজ পেগু ডাঙৰীয়াক আমি আমাৰ কথাখিনি ক'ম বসন্ত গগৈ ডাঙৰীয়া আছে তেওঁ ক'ব তেওঁৰ কথাখিনি বিলাচী থানাৰ ফালৰ পৰা আমি ক'ম প্ৰত্যেক দল সংগঠনৰ ফালৰ পৰা কথাখিনি কোৱা হ'ব শিৱসাগৰ নাগৰিক সমাজ আছে নাগৰিক সমাজে কথাখিনি ক'ব আৰু আমাক অধিকাৰ আজি ৰণুজ পেগু ডাঙৰীয়াই দি যাব লাগিব আৰু অধিকাৰ নিদিলে আকৌ সংগ্ৰাম হ'ব এতিয়া স্বতঃস্ফূৰ্ত বন্ধ হৈ আছে শিৱসাগৰ আৰু আমাৰ যি কালি থলগিৰি মানুহ খিলঞ্জীয়া মানুহ ঐক্যবদ্ধ প্ৰতিবাদ এই প্ৰতিবাদৰ পৰা অসমৰ প্ৰত্যেক জিলাৰ জেগাই আমাৰ এই প্ৰতিবাদৰ অনুকৰণ কৰিবলৈ আহ্বান জনাইছোঁ আৰু অনাগত দিনত বহিৰাগত মানুহৰ বিৰুদ্ধে এখন সংগ্ৰাম এই যুদ্ধ চলি থাকিব আৰু আমাক ভূমিৰ অধিকাৰ দিব লাগিব একদম ভূমিৰ অধিকাৰৰ ক্ষেত্ৰত কোনো কাৰণতে আপোচ কৰা নহ'ব ভূমিৰ অধিকাৰ খিলঞ্জীয়া মানুহক দিব লাগিব আৰু ইয়াত জাতি মাটি ভেটিৰ কথা এনেই কৈ থাকি লাভ নাই আমাক ভূমি অধিকাৰ লাগে আৰু আজি আমাৰ প্ৰত্যেক দল সংগঠনৰ এইটোৱে দাবী যে ভূমি অধিকাৰ আমাক লাগিব আহিব ৰণুজ পেগু ডাঙৰীয়াক আমি আমাৰ কথাখিনি ক'ম বসন্ত গগৈ ডাঙৰীয়া আছে তেওঁ ক'ব তেওঁৰ কথাখিনি বিলাচী থানাৰ ফালৰ পৰা আমি ক'ম প্ৰত্যেক দল সংগঠনৰ ফালৰ পৰা কথাখিনি কোৱা হ'ব শিৱসাগৰ নাগৰিক সমাজ আছে নাগৰিক সমাজে কথাখিনি ক'ব আৰু আমাক অধিকাৰ আজি ৰণুজ পেগু ডাঙৰীয়াই দি যাব লাগিব আৰু অধিকাৰ নিদিলে আকৌ সংগ্ৰাম হ'ব